Namaskar, Mundi Kormet YouTube channel. Today, how will you guys start? I'm Jalai Su. Aru, my idea good guys. Apna log thori ba Paris ne? Yeah, bra, tas tas zin sporting, bra ya, big Louis, goya Su. Apna log how will you move? Kisu mane koi data dekha bolle? Aji my data kamar dekhai din, more papa. Aru bolo kitiya goya Su. Edom kud goya Su lo garit uthi hai ko. ট্রেনতে যায় না দেউতা কিহত যায় নাজানো বাট ট্ৰেইনত উঠিহে আপোনালোকক কৈ আছোঁ ক'ত গৈ আছিলোঁ আৰু এতিয়া গৈ আছোঁ বলক আৰু কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি জনাব খন্দে সময় পিছত আমাৰ ট্ৰেইনখন আহিবলৈ হলে এয়া পাপাক দেখাম কৈছিলোঁ যে এয়া মোৰ পাপা আৰু সেইখন ট্ৰেইন আহি আছে ট্ৰেইনত উঠি আপোনালোকক দেখুৱাই আছোঁ এইখন আহি গ'ল ট্ৰেইন আমাৰ এ ৰব আৰু আমি উঠিম ট্ৰেইনত উঠি গ'লোঁ এতিয়া এয়া বহি আছোঁ মই আৰু পাপা এতিয়া আমি যামগৈ আৰু কেইটা বজাত যাব যাব এতিয়া যাব এতিয়া যাব ট্ৰেইনখন বুলি বোলক গৈ গৈ দেখুৱাই আছোঁ কাম চলি আছে গাড়ী চাৰি ফুটি কিছুমানে ৰখি আছে ট্ৰেইনখন যোৱাৰ কাৰণে আহি পালোঁ আৰু ট্ৰেইনৰ পৰা নামিলোঁ এয়া পাপা মই গৈ আছোঁ তোক কোৱাই নাই নহয় মই ক'লৈ আহিছিলোঁ ব'লক কৈ আছোঁ ভিডিঅ'টো চাই যাওঁ নিজৰ গাঁওখনলৈ আহি মনটোৱে ভাল লাগি যায় কি ক'ম আৰু এখন ট্ৰেইন ৰৈ আছে আমি নামি গৈ আছোঁ আৰু ভোক লাগি গৈছে পেটত তাকে ভাবিছোঁ অকণ চাহ তাহ খাই লওঁ বুলি তাকে দেউতাৰ লগত গৈ আছোঁ হোটেললৈ চাহ তাহ অকণ খাই লওঁ তাৰপৰা আৰু মানে নিজৰ গাঁৱলৈ আহি আৰু বহুত ভাল লাগে চ' মোৰ নিজৰ ঘৰলৈ আৰু আহিছোঁ মই আৰু এতিয়া হোটেললৈ সোমাম আৰু চাহ তাহ খাম তাৰপৰা আৰু গৈ আছোঁ চিংৰা খাই আছোঁ আমি পাবলৈ হ'লোঁ চাওকচোন ট্ৰেইনখন যোৱাই নাই হোটেলৰ পৰা সোমাই একদম চিংৰা খালোঁ মই আৰু পাপা চিংৰা খালোঁ পাপা তামোলো খালে মোক নাই দিয়া আৰু এতিয়া গৈ আছোঁ আৰু মই ক'ত আহিছিলোঁ আপোনালোক জানিবলৈ বিচাৰিছিলোঁ নহয় মই কৈ আছোঁ মই আহিছিলোঁ নাওজান নাওজান মোৰ আইতাহঁতৰ ঘৰ আৰু মই এতিয়া আইতাহঁতৰ ঘৰলৈ গৈ আছোঁ এইফালে গাড়ী পায় মানে চ' আজি ইমান গাড়ীবোৰ দেখা নাই সেয়া খোজকাঢ়ি খোজকাঢ়ি মই পাপা গৈ আছোঁ মানে সেই পাপাক ক'লোঁ মানে তামোলডোখৰ দিয়া বুলি নিদিলে কি আৰু বৈ বুলি কৈ দিলে দমেই দি দিলে আৰু সেয়া এতিয়া গৈ আছোঁ দিছে নাই খোজকাঢ়ি খোজকাঢ়ি আৰু তেওঁ গৈ আৰু আইতাক আইতাকো দেখুৱাম
আৰু ময়ো গৈ পালে আৰু আপোনালোকক দেখুৱাই আছো আইতা ৰ'ব এই আইতাজনী কৈছে বোলে ময়ো উঠি যাম বোলে উঠায়ে দিছো আৰু অলিম্পিক ইংলিছ হাই স্কুল এইখনত পঢ়ালোঁ যে আপোনালোকক সেইখনত পঢ়ে মোৰ ভাইটি ধীৰজ কুৰ্মী আৰু এই গৰম উঠি গ'ল কিমানজন কি কৰিছে বোলে গৰম উঠি গৈ এয়া জেকেট চেকেট খুলি দিলোঁ আৰু সেই পাপা গাটো দৌৰ দৌৰ মোক এই ধৰক চাইছিলে সেয়া পাপা কিয় ক'বা নি হাপে কি কৰিলে পাপে মূৰটো বোলে পাপে মূৰটো মাথালৈ লাগি আছে হয়নে গাইজ আপোনালোকে মোক ছাপোৰ্ট কৰিব আৰু মই দেখিছে খুমটাইৰ পৰা ইমান দূৰৰ পৰা আহি নাওজনলৈ ভিডিঅ' বনাইছোঁ আপোনালোকৰ কাৰণে একমাত্ৰ দেখুৱাইছোঁ মই গাঁওবোৰ আপোনালোকক দেখুৱাওঁ য'ত যাওঁ ত'তে ভিডিঅ' বনাই দেখাওঁ আপোনালোকো যাতে ছাপোৰ্ট কৰে আৰু সেই আশা আৰু এয়া এই গৰম উঠাৰ কাৰণে আৰু গৈছোঁ গম নাথানি গম নাথানি নাথা বোলে গম বলক বলক আছে নিবলৈ আমাক বোলে আহি আছে ভাইটি এটা এতিয়া যাম আৰু বলক আৰু কমেণ্টটো কৰিব আপোনালোক কেনেকুৱা লাগিছে মোক আজি আৰু ভাইটি আহিয়ে আছে চাইকেল লৈ ভাইটি আৰু মোনা চোনাবোৰ দি দিম ময়ো যদি যাব পাৰোঁ গুচি যাম আৰু বলক ঘৰ গৈ দেখুৱাই আছোঁ ভাইটি আহি গ'ল চাউল লৈ ল'লে আৰু বেগটো দিলে বেগটো দি পাৰিব নি পিছফালে বহিলে কি পাৰি এই পামেই ঘৰ পালোৱে আৰু পিছফালে বহিলে আইতাহঁতৰ ঘৰলৈ আহি পালোঁ আৰু আইতা মানে সেইফালে কিবা কাম কৰি আছে নি আইতাক মই দেখুৱাম বাৰু আইতাক নেদেখুৱালেও আপোনালোক বেয়া পাব ন আইতাক দেখুৱাই আছোঁ ৰ'ব আইতা আহিলে তেতিয়ালৈকে মই কাপোৰ কানিবোৰ খুলি ফ্ৰেছ হৈ লওঁ সেয়া পাপা আহিছে এতিয়া এয়া কেনেকুৱা লাগিছে ভিডিঅ'বোৰ কমেণ্ট কৰিব আৰু এই নাওজনৰ ভিউজ কেনেকুৱা লাগিছে আপোনালোকক কমেণ্ট কৰিব আৰু মই এতিয়া ভিডিঅ'টো ইমানতে সামৰিছোঁ জয়াই অসম।